নমস্কার সকলকে স্বাগতম জানাইছো আজিৰ ভিডিওটোলে আৰু এতিয়া আমি বিয়ালে আহিছো ড্ৰেছ পাতি দেখি সকলে গম পাইছে বিয়া বুলি আৰু মাঘৰ পৰা বহুতে বিয়া খাইছো বহুতদিন ভিডিও দিয়া নাই আসলতে ভিডিওবোৰ কেতিয়াবা কি হয় মুড নাইকিয়া হৈ যায় বনাবলে আৰু সময় নোপোৱা হৈছে এনেকুৱা ধৰণৰ কিছুমান চিলাই বা এনেকুৱা কাম কৰা আগবঢ়াবলে গতিকে ভাবিছো ব্লগটোকে আৰম্ভ কৰোঁ হাই আমি আজি বিয়ালৈ আহিছিলোঁ আৰু বিয়া মানে মনে মনে থাকা ৰবা বিয়া মানে মাঘৰ পৰা ইমানেই বিয়া খাইছোঁ এইটোতো বিয়াৰ ছিজন আৰু এবাৰ যিহেতু লকডাউন খোলাৰ পৰা বহুত বিয়া পেণ্ডিং হৈ আছিলে এতিয়া আৰু এয়া আজি দেওবাৰ যিহেতু মোৰতে বাটত এয়া বজাৰ ভাবিলোঁ অকণমান ভিডিঅ' কৰি লওঁ আৰু বিয়ালৈ আহিছিলোঁ মোৰ লগৰ বান্ধৱী এজনীৰ লুকমীৰ বিয়ালৈ ইয়াত অকণমান ভিডিঅ' কৰিছিলোঁ আপোনালোকক দেখুৱাই দিম বহুতে ধুনীয়া আৰু মৰম লগা কইনা দেখুৱাম যিমানখিনি পাৰোঁ আৰু বিয়ালৈ গৈ আচলতে কইনাক বহুত বেছি ডিষ্টাৰ্ব হৈ থাকিবলৈ মই বেয়া পাওঁ কাৰণ বহুত ব্যস্ত হৈ থাকে কইনাজনী বহুতে আলহী অতিথি থাকে গতিকে এগৰাকীৰ লগত যদি বৰকৈ লাগি থকা হয় বা মই যদি তাইক বহুত ফটো বা ভিডিঅ' এনেকুৱাবোৰ কৰি ডিষ্টাৰ্ব কৰি থাকোঁ ভাল নালাগে মই ভাল নাপাওঁ গতিকে অলপমান ভিডিঅ' কৰিলোঁ তাৰপিছত ফটো তুলিলোঁ তাকে আপোনালোকক দেখুৱাম তেন্তে লগ পাই থাকিম ভিডিঅ'টো চাই থাকিম